কে হব মন্তয় কেনে ধৰণৰ কেনে ধৰণে দুখ প্ৰকাশ কৰিছে হেয়া আমি দৰ্শকক জনাবলৈছো চেষ্টা কৰিছিল তেখেতে মোক বিধানসভাত উৎসাহিত কৰিছিল অন্য ধৰণে উৎসাহিত কৰিছিল আৰু অৱশেষত কলঙৰ এই যি প্ৰবাহনৰ ব্যৱস্থা কৰা হ'ল সেই সময়ত তেখেতে যথেষ্টখিনি আমাক উৎসাহিত কৰি এটা কলংকৰীয়া সভ্যতাৰ নতুন জীৱন দিবলৈ চেষ্টা কৰিছিল মই কলংকৰীয়া ৰাইজৰ হৈও তেখেতক পুনৰ মোৰ শতসহস্ৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ ই মোৰ জীৱনত এটা তেখেতৰ লগত স্মৰণীয় দিশ থাকি যাব